সৌদিখে এতিয়া রঙালের রং শদিয়ার পরা ধুবুরী এতিয়া বিহুর অন্তিম খেলা এয়া ধুবুরীর দৃশ্য ঢোলে গুম গুমাইছে কঁকাল ঘূৰাই নাচিছে নাচনীয়ে সোমনাথ পৰাৰ প্ৰশিক্ষণত লখিমপুৰতো বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে এইসকল নাচনী ঢুলীয়া সোমনাথ পৰাই বিহু জুৰিছে আৰু কঁকাল ঘূৰাই নাচিছে নাচনীয়ে 2010 চনৰ পৰা এটা চেষ্টা চলাই আহিছোঁ অসমৰ প্ৰত্যেকখন জিলাতে বিভিন্ন বিহুৰ যিবিলাক ঠাই সেই বিহুৰ ঠাইবিলাকক বিহুৱা বিহুৱতীসকলক লৈ আমি প্ৰায় 20,000 শিল্পীয়ে আমি এটা ৰেকৰ্ড কৰিব বিচাৰিছোঁ আৰু সেইটো এতিয়া 17,200 হৈছেগৈ ঢুলীয়া ইয়াত বহুত আগ্ৰহ বেছি পাইছোঁ এবাৰ ছোৱালীয়েও ঢোল বজাবলৈ লৈছে সেইটো এটা ডাঙৰ কথা কাৰণ মহিলাই ঢোল জেনেৰেলি নবজায় কাৰণ ঢোল বজোৱাই কাঠ কটাই সমান গতিকে তথাপিও যে তেওঁলোক ওলাই আহিছে বিশেষকৈ এতিয়া আমাৰ যেনেকৈ পুলিচতো ছোৱালী আৰ্মিতো ছোৱালী আৰু এতিয়া ঢোল বজাবলৈও ছোৱালী আহিছে এইটো এটা শুভ লক্ষণ বিহুলৈ বুলি সাজু হৈছে তেজপুৰৰ নটৰাজ শিল্পী সমাজ বিভিন্ন জাতি জনগোষ্ঠীৰ লোকবাদ্য আৰু নৃত্যৰ সমাহাৰ ঘটাই মঞ্চ পাবলৈ সাজু হৈছে নটৰাজ শিল্পী সমাজৰ এইসকল সদস্য মিচিং ভূমিপুত্ৰসকলো ৰঙালীৰ ৰঙত মতলীয়া হৈ পৰিছে নুমলীগড়াত তেওঁলোকে চলাইছে দিনে নিশাই খৰা টিকৰাই চাপৰি অঞ্চলৰ এইসকল ডেকা গাভৰুৱে এনেকৈ পূৰ্ণগতিত চলাই গৈছে বিহুৰ আখৰা কান্ধত ঢোলটি লৈ মৰাণৰ ডেকা গাভৰু আহিছে বিহুৰ আখৰালৈ আৰু তাৰ পিছতেই ঢোলত চাপৰ দিছে ডেকাই কঁকাল ঘূৰাই নাচিছে নাচনীয়ে বিষ্ণুপুৰৰ মুকলি পথাৰত এনেকৈ চলাই গৈছে তেওঁলোকে বিহুৰ আখৰা গহপুৰতে জেং বিহুৰ দৃশ্য মহিলাসকলে জেং বিহুৰে মঞ্চ কঁপাবলৈ এতিয়া সাজু হৈছে শতাধিক নাচনীৰে এক প্ৰকাৰ উখল মাখল পৰিৱেশ গুৱাহাটীৰ লতাকটাৰ ৰঙালী বিহু সন্মিলনৰ বাকৰি 15 দিনীয়াকৈ অনুষ্ঠিত বিহুৰ আখৰাৰ সামৰণি দিনা 300 শতাধিক নাচনীয়ে অংশগ্ৰহণ কৰিলে আখৰাত ব্যুৰ' ৰিপৰ্ট DY365